উত্তরকাশীর হুরঙ্গত অর্থাৎ উত্তরকাশীর হুরঙ্গত আবদ্ধ হয়ে আছে চল্লিশটা জীবন। চল্লিশগৰাকী শ্রমিক তাত আবদ্ধ হয়ে আছে। শেহতীয়া কিছু আপডেট আহি পৰিছে। এই চল্লিশগৰাকী শ্রমিকৰ বৰ্তমান তেওঁলোক সুস্থ বুলি কোৱা হৈছে। কালি নিশাৰ ভাগত খবৰ আহিছিল যে তেওঁলোকৰ দুগৰাকীমান অসুস্থ হৈ পৰিছিল, তেওঁলোকে বমি কৰিছিল, তেওঁলোকৰ জ্বৰ উঠিছিল আৰু তাৎক্ষণিকভাৱে তেওঁলোকলৈ ঔষধ পঠিয়াই দিয়া হৈছে বা ঔষধ দিয়া হৈছে। সেই যিটো ব্যৱস্থাৰে পাইপৰ মাজেৰে তেওঁলোকক দিয়া হৈছে, ঠিক তেনে ব্যৱস্থাৰে তেওঁলোকলৈ ঔষধ প্ৰেৰণ কৰা হৈছে। বৰ্তমান তেওঁলোক সুস্থ বুলি জানিব পৰা গৈছে। 96 ঘণ্টা উকলি গৈছে আৰু এই বাতৰি আপোনালোকে দেখালৈকে হয়তো 100 ঘণ্টা উকলি যাব। কিন্তু কাম আৰম্ভ হৈছে, ইনষ্টলেশ্যনৰ কাম আৰম্ভ হৈছে। আজিৰ দিনটোত ইনষ্টলেশ্যনৰ কাম আৰম্ভ হৈছিল। কালি যিহেতু চেষ্টা চলাই থকা হৈছিল কিন্তু সেয়া বিফল হৈছিল। বিফল হোৱাৰ কাৰণ আছিল যিহেতু যিখিনি মাটি আছে তাত, যি ফালেদি আচলতে সেই পাইপ সুমুৱাব লাগিব, ভৰাব লাগিব, সেই মাটিখিনি ইমানেই কোমল পাউডাৰৰ দৰে যে তাত ইনষ্টলেশ্যনৰ আৰম্ভ কৰাৰ লগে লগে পুনৰ সেই মাটিখিনিৰে আবদ্ধ হৈ যায় আৰু সেইবাবে তাত কাম সম্পূৰ্ণ কৰিব পৰা হোৱা নাছিল। কিছু টেকনিকেল ইছ্যুজ সেইবাবে আহি পৰিছিল। গতিকে থাইলেণ্ডৰ এক্সপাৰ্টৰ সৈতে কথা পতাৰ কথা আহিছিল, তেওঁলোকে আশা প্ৰকাশ কৰিছে। আৰু লগতে আমি কৈয়ে গৈছোঁ যে যিহেতু সকলোখিনি ব্যৱস্থা তাত কৰি থকা হৈছে, অকণো ক'তো যাতে সুৰুঙা ৰৈ নাযায়, চল্লিশগৰাকী শ্ৰমিকক যাতে জীৱন্তে উদ্ধাৰ কৰিবৰ বাবে পাৰে তাৰ বাবে সকলোখিনি চেষ্টা চলাই থকা হৈছে। মাথো তাত সমস্যাটো হৈছে যে সেই মাটিখিনি আচলতে একেবাৰে কোমল আৰু পাতল হয়, বালিৰ দৰে হয়, আৰু যাৰ ফলত এই যি ইনষ্টলেশ্যনৰ কাম সেই কামখিনিত কিছু বাধা আহিছে, যাৰ বাবে কালিৰ দিনটোত সেয়া সফল নহ'ল। কিন্তু কোৱা হৈছে আজি 11টা বজাৰ পূৰ্বে, পুৱাৰ ভাগৰে পৰা 9 বজাৰ পৰা যিহেতু কাম আৰম্ভ হৈছে, গতিকে 9 বজাৰ পৰা আৰম্ভ হোৱা এই কামত ইনষ্টলেশ্যনৰ কাম ইতিমধ্যে আৰম্ভ হৈ গৈছে। গতিকে আৰু হয়তো 12-14 ঘণ্টাৰ ভিতৰত এই 40গৰাকী শ্ৰমিকক তাৰ পৰা উদ্ধাৰ কৰিব পাৰিব বুলি এটা আশা প্ৰকাশ কৰা হৈছে। চিল্কাৰা টনেলৰ যিখিনি ছাইট আছে তাত জেক এণ্ড পুষ বা যিখিনি মেচিন আছে সেয়া ইনষ্টলেশ্যনৰ কাম ইতিমধ্যে কৰি থকা হৈছে। খুব সোনকালে ড্ৰিলিঙৰ কাম আৰম্ভ হ'ব। গতিকে এতিয়া তাত কাম চলি আছে আৰু ইতিমধ্যে তাত যিহেতু উদ্ধাৰ কাৰ্য চলি আছে, সকলোখিনি কৰি থকা হৈছে। আৰু আমেৰিকাত নিৰ্মিত এই জেক এণ্ড পুষ আৰ্থ যি মেচিনৰ কথা কৈ থকা হৈছে, গতিকে সেই মেচিন যিখিনি কাম ইতিমধ্যে যথেষ্ট এডভান্সত আচলতে এই কামখিনি হয়, যথেষ্ট সোনকালে এই কামখিনি হয়, যিটো আমেৰিকাৰ পৰা অনা হৈছে নিৰ্মিত এই মেচিনটো, আৰু তাত ইনষ্টলেশ্যনৰ কাম ইতিমধ্যে আৰম্ভ হৈছে। পুৱা 9 বজাৰ পৰা আজি দেখিবলৈ পোৱা গৈছে সেউজীয়া ৰঙৰ এটা মেচিন, যিটো মেচিনে বৰিঙৰ কাম আৰম্ভ কৰিব আৰু ইনষ্টলেশ্যনৰ কাম ইতিমধ্যে সম্পূৰ্ণ হৈছে। গতিকে আশা প্ৰকাশ কৰা হৈছে যে হয়তো 12-13 ঘণ্টাৰ ভিতৰত সকলোখিনি সফল হ'ব। তাৰ উপৰিও বায়ুসেনা বা স্থলসেনাই সহায় আগবঢ়াব, তাৰ বাবে সকলোখিনি সাজু হৈ আছে। তাৰোপৰিয়ে সমগ্ৰ প্ৰক্ৰিয়াটো ভিডিঅ' ৰেকৰ্ডিং কৰি থকা হৈছে। টানেলৰ ভিতৰত আবদ্ধ হোৱাৰ পৰা, টানেলৰ ভিতৰত আবদ্ধ হৈ থকা শ্ৰমিকসকলক উলিয়াই অনা মুহূৰ্তৰ পৰা ইনষ্টলেশ্যনৰ প্ৰক্ৰিয়া সকলোখিনি ভিডিঅ'ত কৰি তাত ভিডিঅ' কেমেৰা কৰি থকা হৈছে। তাৰ বাবে 2গৰাকীকৈ লোকক তাত নিয়োজিত কৰা হৈছে, কেৱল মাথো ফটো আৰু ভিডিঅ'ৰ বাবে। আৰু কেন্দ্ৰীয় এজেঞ্চিসমূহক সকলো ধৰণৰ সহায় আগবঢ়াবৰ বাবে পুষ্কৰ সিং ধামীয়ে নিৰ্দেশ জাৰি কৰিছে। চিল্কিয়াৰাত এতিয়া সুৰক্ষাৰ ব্যৱস্থা আৰু বেছি কটকটীয়া কৰি দিয়া হৈছে। কেন্দ্ৰীয় ৰাজ্যমন্ত্ৰী বি কে সিঙে সকলোখিনি নিৰীক্ষণ কৰিব। আজি 11:15 পৰা সকলোখিনি নিৰীক্ষণত আছে, বি কে সিং তাত গৈ উপস্থিত হৈছে। আৰু যিহেতু বুধবাৰে এই গোটেই কথাখিনি বা এই প্ৰক্ৰিয়াটো, উদ্ধাৰ কাৰ্য বুধবাৰে শেষ হোৱাৰ কথা আছিল, অৰ্থাৎ 15 তাৰিখে শেষ হোৱাৰ কথা আছিল, কিন্তু আমি কৈছোৱে যে টেকনিকেল ইছ্যুজ হোৱাৰ বাবে সেয়া সম্পূৰ্ণ নহ'ল বা সেয়া সম্ভৱ নহ'ল। কিন্তু মাজনিশা তাত বাকী যিখিনি সামগ্ৰীৰ প্ৰয়োজন আছিল সেই সামগ্ৰীখিনি মাজনিশা তালৈ অনা হৈছে, অৰ্থাৎ চিল্কিয়াৰলৈ লৈ অহা হৈছে, মাজনিশা সেয়া হৈছে। গতিকে কাম ইতিমধ্যে আৰম্ভ হৈছে। নতুন দিল্লীৰ পৰা নতুনকৈ সেই সামগ্ৰীসমূহ, সেই যি যন্ত্ৰপাতি আছে, সেই যন্ত্ৰপাতি মাজনিশা আহি চিল্কিয়াৰাত উপস্থিত হৈছে বুলি শেহতীয়া খবৰ অনুসৰি জানিব পৰা গৈছে। নতুন মেচিন অনা হৈছে, অৰ্থাৎ যি মেচিনৰ দ্বাৰা সম্ভৱ নহ'ল, যিহেতু বুধবাৰে আমি কৈছোৱে যে বুধবাৰে সেয়া সম্ভৱ হোৱাৰ কথা আছিলে, উদ্ধাৰ কৰাৰ কথা আছিলে, কিন্তু সেয়া সফল নহ'ল। গতিকে বুধবাৰে মাজনিশা দিল্লীৰ পৰা নতুনকৈ মেচিন লৈ অনা হৈছে, সেয়াও আহি পাইছেহি। আজি পুৱাৰ ভাগতে 9 বজাৰ লগে লগে কাম আৰম্ভ হৈ গৈছে, বৰিং আৰম্ভ হৈ গৈছে, ইনষ্টলেশ্যন আৰম্ভ হৈ গৈছে, আৰু হয়তো আজি মাজনিশালৈ এটা ভাল খবৰ আহিব পাৰে আৰু তাৰে আশা প্ৰকাশ কৰিছে
সকলে যিয়ে নহওক আমি কৈছোঁ যে চল্লিশ গৰাকীকৈ লোক তাতাবদ্ধ হৈ আছে চল্লিশটা জীৱন তাতাবদ্ধ হৈ আছে তেওঁলোকে যেনেকুৱা এটা সময়ৰে এই সময়খিনি এই ক্ষণ তেওঁলোকে গণিছে ঠিক তেনেধৰণে তেওঁলোকৰ পৰিয়ালবৰ্গও চিন্তিত হৈ পৰিছে আমি যদি কওঁ যে তাত দুগৰাকীকৈ যিহেতু অসমৰ যুৱক তাত আবদ্ধ হৈ আছে তেওঁলোকৰ পৰিয়ালবৰ্গই হাহাকাৰ কৰিছে তেওঁলোকে পূজা অৰ্চনা আৰম্ভ কৰিছে কুকৰাঝাৰৰ দুগৰাকীকৈ যুৱক তাত আবদ্ধ হৈ আছে কাম বিচাৰি তেওঁলোক তালৈ গৈছিল তেওঁলোক এই কামত নিয়োজিত হৈ আছিল এতিয়া প্ৰকৃততে এই ঘটনাটোৰ গাফিলতি কাৰ হয় গতিকে কিহৰ বাবে আচলতে এই ঘটনাটো সংঘটিত হ'ল এই গোটেই কথাখিনিও পৰৱৰ্তী সময়লৈ তদন্তৰ আওতাত আহিব পৰ্যবেক্ষণত আহিব কিন্তু আজিৰ দিনটোৰ শেহতীয়া খবৰ আমি কৈছোঁ হয়তো আজি মাজনিশালৈ এটা ভাল খবৰ আহিব পাৰে সেয়া সকলোৱে আশা প্ৰকাশ কৰিছে আমি এইখিনি কথা পুনৰ এবাৰ ক'ব বিচাৰিছোঁ বুধবাৰে শেষ হ'ব লাগিছিল এই উদ্ধাৰ অভিযান বুধবাৰে আচলতে সফল হ'ব লাগিছিল কিন্তু টেকনিকেল ইছ্যুজ আছিল মেচিনে কাম নকৰা হৈছিল আমি কৈছোঁ যে যিহেতু তাত থকা মাটিখিনি ইমানেই কোমল আৰু পাতল আছিল পাউডাৰৰ দৰে আছিল আৰু যাৰ ফলত সেয়া সম্ভৱ হোৱা নাছিল গতিকে আৰু অত্যাধুনিক মেচিন অনা হৈছে দিল্লীৰ পৰা আমেৰিকাত নিৰ্মিত যি মেচিন অনা হৈছে আৰু দিল্লীৰ পৰা কালি ৰাতি কালি নিশা মাজনিশা আহি চিল্কিয়াৰাত ছাইটত উপস্থিত হৈছে সেই ঠাইত আহি উপস্থিত হৈছে আজি পুৱাৰ ভাগৰ পৰা তাত কাম আৰম্ভ হৈছে আৰু গোটেইখিনি নিৰীক্ষণৰ মাজত আছে বৰ্তমান তাত বায়ুসেনা স্থলসেনা সকলো সাজু হৈ আছে উদ্ধাৰ অভিযান অব্যাহত থাকিব আৰু সেই কেইগৰাকী চল্লিশগৰাকী যি শ্ৰমিক তাত আবদ্ধ হৈ আছে তেওঁলোকৰ স্বাস্থ্যৰ অৱস্থা বৰ্তমান ঠিকে আছে বুলি শেহতীয়া খবৰ অনুসৰি জানিব পৰা গৈছে।